Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। আপুনি মোক কেতিয়া মাতিব বিচাৰিছে? When do you want me to come? আপুনি মোক কেতিয়া মাতিব বিচাৰিছে? When do you want me to come? তুমি ইমান বেছিকৈ কিয় কথা কোৱা? Why do you talk so much? তুমি ইমান বেছিকৈ কিয় কথা কোৱা? Why do you talk so much? সেই মানুহবোৰ কোন আছিল? Who were those people? সেই মানুহবোৰ কোন আছিল? Who were those people? তেওঁলোক কোন আছিল? Who were they? তেওঁলোক কোন আছিল? Who were they? তুমি কেনেকৈ জানিলা? How do you know? তুমি কেনেকৈ জানিলা? How do you know? তেওঁক কামলৈ মাতি দিয়া। Call him to the work. তেওঁক কামলৈ মাতি দিয়া। Call him to the work. তুমি সেই ল'ৰাটোৰ পৰা চকু ৰাখিবা। You keep eye on that boy. তুমি সেই ল'ৰাটোৰ ওপৰত চকু ৰাখিবা। You keep eye on that boy. তেওঁৰ উদ্দেশ্য ভাল নহয়। His intentions are not good. তেওঁৰ উদ্দেশ্য ভাল নহয়। His intentions are not good. যেতিয়াই তুমি সময় পোৱা মোলৈ মেছেজ কৰিবা। Whenever you have time, message me. যেতিয়াই তুমি সময় পোৱা মোলৈ মেছেজ কৰিবা। Whenever you have time, message me. দুৱাৰৰো কাণ থাকে। Even walls have ears. দুৱাৰৰো কাণ থাকে। Even walls have ears. প্ৰেম মাথো ভ্ৰম। Love is only illusion. প্ৰেম মাথো ভ্ৰম। Love is only illusion. জীয়াই থাকা আৰু জীয়াই থাকিবলৈ দিয়া। Live and let live. জীয়াই থাকা আৰু জীয়াই থাকিবলৈ দিয়া। Live and let live. তেওঁ কামত ব্যস্ত। He is engaged in work. তেওঁ কামত ব্যস্ত। He is engaged in work. মই কান্দিবলৈ ওলাইছিলোঁ। I was about to weep. মই কান্দিবলৈ ওলাইছিলোঁ। I was about to weep. বেয়া কি আছে? What is the fault? বেয়া কি আছে? What is the fault? আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।